শিৱসাগৰত আৰম্ভ হৈছে এক নতুন ব্যৱসায়। শিৱসাগৰৰ নাজিৰা নগৰৰ 1 নং ৱাৰ্ডৰ পিংকুমণি দাসে গ্ৰাহকৰ বাবে লৈ আহিছে এক নতুন ব্যৱসায়। অসমত নতুনকৈ আৰম্ভ হোৱা ৰেডিমেড ৱালৰ ব্যৱসায়ে বৰ্তমান সময়ত প্ৰসাৰতা লাভ কৰিছে। ৰেডিমেড ৱালৰ জৰিয়তে গ্ৰাহকসকলে যাতে কম খৰচতে তেওঁলোকে ঘৰ নিৰ্মাণ কৰিব পাৰে, ঘৰৰ বৰ্ডাৰ মাৰিব পাৰে, ইয়াৰ ওপৰত নিৰ্ভৰ কৰিয়েই বা ইয়াৰ ওপৰত গুৰুত্ব প্ৰদান কৰিয়েই এই ব্যৱসায় আৰম্ভ কৰিছে পিংকুমণি দাসে। নাজিৰা নগৰৰ কিনাৰতে আৰম্ভ হোৱা এই ব্যৱসায়ক বৰ্তমান সময়ত গ্ৰাহকসকলেও আদৰি ৰৈছে। আৰম্ভ কৰা সময়ৰ পৰা বৰ্তমান সময়লৈকে বহুকেইটা অৰ্ডাৰ লাভ কৰিছে, কাৰণ নতুনকৈ আৰম্ভ হোৱা এই ব্যৱসায়টোৰ প্ৰতি কৌতূহলো বৃদ্ধি পাইছে গ্ৰাহকৰ। বৰ্তমান সময়ত বিজ্ঞান প্ৰযুক্তিৰ চমকতাৰ বাবে নতুন নতুন মেচিনৰ উদ্ভৱ হৈছে আৰু এই মেচিনৰ জৰিয়তে নতুন নতুন ব্যৱসায়ৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে আৰু ব্যতিক্ৰমী ৰূপত উপস্থাপন কৰিবলৈ লোৱা এই ব্যৱসায়বোৰক বৰ্তমান সময়ত অসমৰ ৰাইজে আদৰি লোৱা পৰিলক্ষিত হৈছে। এই ৰেডিমেড ৱালৰ জৰিয়তে আপুনি একেদিনাই আপোনাৰ ঘৰখনৰ বাউণ্ডেৰী ৱাল মাৰিব পাৰিব, অৰ্থাৎ দীৰ্ঘদিন ধৰি কৰিব লগা কামটো আপুনি একেদিনাই কৰিব পৰাটো সহজলভ্য হৈ পৰিছে। কম সময় ব্যৱহাৰ কৰাৰ লগতে আপুনি কম খৰচতে নিজৰ বাউণ্ডেৰী ৱাল মাৰিব পাৰিব এই ৰেডিমেড ৱালৰ জৰিয়তে, আৰু সেয়েহে গ্ৰাহকেও এই ৱাল ব্যৱহাৰ কৰিবলৈ বৰ্তমান সময়ত প্ৰয়োজনীয় বুলি অনুভৱ কৰিছে। নতুনকৈ এই ব্যতিক্ৰমী ব্যৱসায় আৰম্ভ কৰা পিংকুমণি দাসে গ্ৰাহকৰ পৰাও অভূতপূৰ্ব সঁহাৰি লাভ কৰিছে। অসমত এইদৰে নতুন ৰূপত জন্ম লাভ কৰা এই ব্যৱসায়ে বৰ্তমান সময়ত অসমৰ ভিন্ন প্ৰান্তত প্ৰসাৰতা লাভ কৰিছে। বহুদিনৰ পৰা ৰেডিমেড ৱাল ব্যৱহাৰ কৰিম বুলি আশাৰে ৰৈ থকা গ্ৰাহকসকললৈও এতিয়া আশাৰ ৰেঙনি লৈ আহিছে পিংকুমণি দাসে। মোৰ নামটো পিংকুমণি দাস, মোৰ ঘৰ নাজিৰা টাউন ৱাৰ্ড নাম্বাৰ 1। ব্যৱসায় মানে এই ব্যৱসায়টো এটা আমাৰ এইটো উজনি অসমত নতুন ব্যৱসায়, মধ্য অসমত আজি কিছুদিনৰ পৰা চলি আছে যদিও যথেষ্ট ব্যৱসায় হিচাপে লাভজনক, আৰু যিসকল গ্ৰাহকে এই আমি যিটো ব্যৱসায় আৰম্ভ কৰিছোঁ ৰেডিমেড ৱাল, এই ৱালটোৰ পৰাও গ্ৰাহকসকলো উপকৃত হয়। উপকৃত এইটো কাৰণে হয়, আপোনাৰ যিটো এৰিয়া বাউণ্ডেৰী ৱাল মাৰিবলৈ আপোনাক 2 লাখ টকা লাগে, ইয়াৰ বাউণ্ডেৰী ৱাল মাৰিলে এইটো দি মাৰিলে আপোনাৰ 60,000 টকাত সম্পূৰ্ণ হৈ যায়। আৰু এই বাউণ্ডেৰী ৱালটো দুটা আপোনাৰ লাভ আছে গ্ৰাহকৰ, কাৰণ আপোনাৰ যদি আপুনি ফিক্স নকৰোঁ বুলি কয়, ফিক্স নকৰোঁ মানে আপুনি তলত যদি ভীম নিদিয়ে, ভীম নিদিলে তেতিয়া আপুনি হস্তান্তৰ কৰিব পাৰে, ইয়াৰ পৰা খুলি অন্য ঠাইতো আপুনি স্থানান্তৰ কৰি লগাব পাৰে। আৰু দ্বিতীয় কথা হ'ল, মালিকৰ ইয়াত কোনো বেলেগ কৰিব লগা একো নাই, মালিকে মাত্ৰ অৰ্ডাৰ দিব লাগে, জেগাডোখৰ দেখুৱাব লাগে, আমি তাত আমাৰ মানুহ আছে, মানুহ গৈ তাত ফিটিং কৰিব লগাব, লগোৱাৰ পাছত আমাৰ স্কোৱাৰ ফুট হওক স্কোৱাৰ মিটাৰ হওক জোখ মাখ লৈ মালিকে মাত্ৰ পইচাটোহে দিব লাগে। আৰু সম্পূৰ্ণ মজবুত হয় এইটো, আমি সম্পূৰ্ণ ঢেলাই দি বনাইছোঁ, যিটো 10 mm আপোনাৰ 10 mm যিটো গীতি থাকে, সেই গীতি চিমেণ্ট বালি আৰু ৰদটো সম্পূৰ্ণ জালি ছিষ্টেমত দিয়া আছে, আপোনাৰ পথালিকে দিয়া আছে, দীঘলকৈ দিয়া আছে 3ডালকৈ, আৰু পথালিকে আপোনাৰ 6ডাল, 7ডাল, 8ডালকৈও দিয়া আছে। আৰু সম্পূৰ্ণ আপোনাৰ ডিজাইন আপোনাৰ কাষ্টমাইজ কৰা হয়, আপোনাৰ কাষ্টমাৰ যেনেকৈ ডিজাইন বিচাৰে তেনেকৈ আপোনাৰ ডিজাইন আছে, বস্তু আমি যিখিনি বনাই ৰাখিছোঁ সেইখিনি আপোনালোকে চাব পাৰে, আৰু কাষ্টমাৰে যদি বিচাৰে মই কোৱাৰ দৰে বস্তুখিনি বনাইছে নাই, তেতিয়াহ'লে যিমান ষ্টক আছে ইয়াত 200-300 পিচ ষ্টক আছে, এতিয়া তাৰ মাজৰ পৰা কোনোবা এখন উলিয়াই কাষ্টমাৰে যদি গ্ৰাহকে বিশ্বাস নকৰিবলৈ ভাঙিও চাব পাৰে, আপোনালোকেও এতিয়া যদি চাওঁ বুলি কয় বোলে ভাঙি চাওঁ কথাবোৰ সঁচা হয়নে নহয়, কোনোবা এটা পিচ উলিয়াই আপুনি ভাঙিও চাব পাৰে। আৰু পুষ্টটো ঠিক তেনেদৰে আমি তেনেকৈ ঘৰত আপোনাৰ যিদৰে 4ডাল আপোনালোক দেখিছেই, 4ডাল ৰদ দি যিদৰে বনাব লাগে আমি তেনেদৰেটোতো সম্পূৰ্ণ ঢেলাই দি মানে লাইফটোতো এতিয়া নিৰ্দিষ্টকৈ ক'বলৈ গ'লে আপোনাৰ লাইফটোতো যথেষ্ট সময় পাব, কাৰণ ঢেলাইটোতো মানুহৰ ঘৰত যেতিয়া পুষ্ট ঢেলাই কৰা হয় বা ৱাল ঢেলাই ৱাল 1/2 ইঞ্চি ৱালো ঢেলাই দি কৰা দেখিছোঁ, সেইটোতো লাইফ টাইম হয়, গতিকে সেইটোৰ পৰা আমি চাবলৈ গ'লে সম্পূৰ্ণ লাইফ টাইম ইয়াত, কাৰণ আমি কোনো কাষ্টমাৰক ঠগাৰ ছিষ্টেমটো কৰা নাই, কাৰণ আমি 3-1 দি বনাইছোঁ মছলা, যিটো 3-1 মছলা বনাইছোঁ সেইটোতো সম্পূৰ্ণ শক্তিশালী হয়, এনে নৰ্মেলি আমি ঘৰবোৰত বনোৱা দেখোঁ 4-1 বা 5-1 বনোৱা দেখোঁ মছলা, কিন্তু আমি 3-1 মছলা বনাইছোঁ, আৰু সম্পূৰ্ণ গীতি আৰু সম্পূৰ্ণ বালি আৰু চিমেণ্ট দি মানে কৰা হৈছে আৰু সম্পূৰ্ণ জালি দিয়া হৈছে, গতিকে ই মানুহ গ্ৰাহকসকলক ধোকা দিব বা ই সোনকালে সহজে ভাগি যাব সেইটো আমাৰ মনে নধৰে, তথাপিতো আমিতো 50 বছৰ ধৰিছোঁ ইয়াত।